একক হৈ পৰিল মঞ্চ মাটিত নহয় পানীত পানীৰ মাজলৈ সোমাই গ'ল বহু লোকেৰে পৰিপূৰ্ণ হৈ থকা এখন মঞ্চ অস্থায়ী মঞ্চ নহয় টিনৰ চালি দিয়া এখন ভাসমান স্থায়ী মঞ্চ চকুৰ আগতে পানীত সোমাই পৰিল মঞ্চখন পানীত পৰিল মঞ্চখনত থকা সকলো মঞ্চখন থকা পাৰৰ পানী গভীৰ নাছিল বাবে যেনিবা হানি বিঘিনি নোহোৱাকৈ সকলো ৰক্ষা পৰিল কিন্তু চকুৰ সন্মুখতে পানীৰ মাজলৈ সোমাই যোৱা মঞ্চখন দেখি হাহাকাৰ লাগিল মঞ্চত থকা মানুহৰো পাৰত থকা কৰিমগঞ্জৰ খাগাইল অঞ্চলৰ ঘটনা এয়া আয়োজন কৰা হৈছিল এখন নাও খেল প্ৰতিযোগিতাৰ সুকলমে অনুষ্ঠিত হয় নাও খেল প্ৰতিযোগিতাখনৰ শ শ লোকে উপভোগ কৰে নাও খেল এতিয়ালৈ সকলো ঠিকে আছিল প্ৰতিযোগিতাৰ অন্তত আয়োজন কৰা হৈছিল এখন সভাৰ মঞ্চত উঠিছিল বহুকেইজন গণ্যমান্য ব্যক্তি উপস্থিত আছিল বিজেপি সংখ্যালঘু মৰ্চাৰ নেতা ইকবাল হুছেইন প্ৰাক্তন মন্ত্ৰী মুক্তাদিৰ চৌধুৰীৰ পুত্ৰ তথা কংগ্ৰেছ নেতা শামীম চৌধুৰী দক্ষিণ কৰিমগঞ্জৰ এই দুই প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ লগতে একেলগে মঞ্চত উঠিল সমৰ্থক আয়োজক কমিটিৰ লোক আৰু দুই এজন আগশাৰীৰ স্থানীয় লোক মঞ্চৰ ভাৰে বহন ক্ষমতা অতিক্ৰম কৰিলে মঞ্চৰ সন্মুখৰ ফালে অতিৰিক্ত ভাৰে ঘটালে অঘটন পানীৰ মাজত সোমাই পৰিল মঞ্চখন আৰু তাৰ পিছত এয়া কৰিমগঞ্জৰ পৰা গৌৰীশ নদীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট